নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যত পুনৰ ৰেগিং কাণ্ড। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পিছত এইবাৰ গুৱাহাটী বিশ্ববিদ্যালয়ত ৰেগিং কাণ্ড। জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত এখন কাণ বিকল হ'ল কনিষ্ঠ ছাত্ৰৰ। ৰাজ্যত পুনৰ আন এক ৰেগিং কাণ্ডৰ তথ্য পোহৰলৈ আহিছে। ডিব্ৰুগড় বিশ্ববিদ্যালয় জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পিছত এইবাৰ ৰাজ্যৰ আন এখন অগ্ৰণী উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান গুৱাহাটী বিশ্ববিদ্যালয়ত পোহৰলৈ আহিছে ৰেগিং কাণ্ড। বিশ্ববিদ্যালয়খনৰ RCC তিনি হোষ্টেলত সংঘটিত হৈছে এই ৰেগিং কাণ্ড। তাৎপৰ্যপূৰ্ণভাৱে এই ৰেগিঙৰ ঘটনা সংঘটিত হৈছিল যোৱা 27 মাৰ্চতেই, কিন্তু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এই ৰেগিঙৰ ঘটনা গাপ দি ৰখাৰ অভিযোগ উত্থাপন হৈছে। RCC তিনি হোষ্টেলৰ আৱাসী হজৰত আলী নামৰ ছাত্ৰজনৰ লগত সংঘটিত হৈছে এই ৰেগিং কাণ্ড। অভিযোগ অনুসৰি ৰেগিঙৰ নামত হজৰত আলীক হোষ্টেলৰ জ্যেষ্ঠ আৱাসীসকলে অকথ্য নিৰ্যাতন চলাইছিল। এই নিৰ্যাতনত হজৰত আলী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল, যাৰ পৰিণতিত হজৰত আলী বৰ্তমানেও GMCHত ভৰ্তি হৈ আছে বুলি খবৰ পোৱা গৈছে। গোৱালপাৰা জিলাৰ শিমলুতলা অঞ্চলৰ ভেৰবেৰী গাঁৱৰ হজৰত আলীৰ এখন কাণ বিকল হৈ পৰিছে। ছুপাৰ ছিনিয়ৰ আৰু লগৰীয়াই ৰেগিঙৰ নামত প্ৰহাৰ কৰিছিল বুলি অভিযোগ উত্থাপন কৰিছে হজৰত আলীয়ে। এই ঘটনা সন্দৰ্ভত হজৰত আলীয়ে কৰ্তৃপক্ষক অৱগত কৰিছিল যদিও গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ঘটনা সন্দৰ্ভত কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ লগতে সমগ্ৰ ঘটনা গাপ দিয়াৰহে চেষ্টা কৰে বুলি প্ৰকাশ পাইছে। ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত সংঘটিত হৈ অহা এনে ৰেগিং কাণ্ডৰ তথ্য এটাৰ পিছত আন এটাকৈ এইদৰে পোহৰলৈ অহাৰ পিছত এতিয়া স্বাভাৱিকতে প্ৰশ্ন উদয় হৈছে, হোষ্টেলসমূহত সুৰক্ষিত নহয় নেকি ছাত্ৰ? ৰেগিঙৰ দৰে এই ঘটনা সন্দৰ্ভত গুৰুত্ব দিয়া নাই নেকি কৰ্তৃপক্ষই? আৰু কিমান ছাত্ৰ এইদৰে ৰেগিঙৰ নামত অকথ্য নিৰ্যাতন সহিব লাগিব? পৰৱৰ্তী খবৰ, মাটি বাৰী সংক্ৰান্তত ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। দখলত থকা মাটিৰ মালিক হ'ব পাৰিব আপুনি, চৰকাৰে কৰিব কৈছে এইকেইটা বিশেষ কাম। দখলী স্বত্ব থকা ৰাইতক প্ৰদান কৰা হ'ব মালিকী স্বত্ব। সংস্থাপিত উপযুক্ত লোকক দিয়া হ'ব ভূমিপট্টন। সহজতে কৰিব পাৰিব মাটিৰ নামজাৰি। অনলাইন যোগে পৰিশোধ কৰিব পাৰিব মাটিৰ খাজনা। কেনেকৈ সহজতে কৰিব পাৰিব মাটি বাৰী কাম কাজ চাওঁ আহক। মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ। মিছন বসুন্ধৰা টুৰ জৰিয়তে সহজতে কৰিব পাৰিব মাটি বাৰী কাম। মাটি বাৰী সংক্ৰান্তীয় কেইবাটাও সুবিধা লাভ কৰিব ৰাইজে। ডিজিটেল ষ্টাম্পিং সেৱাও লাভ কৰিব ৰাজ্যবাসীয়ে। কেনেকৈ অনলাইনত এই সেৱা লাভ কৰিব জনতাই চাওঁ আহক। প্ৰথমতে আপোনালোকে চাৰ্চ কৰক বা লগ ইন কৰক rtps.assam.gov.in, অথবা আপোনালোকে ভিজিট কৰক vasundhara.assam.gov.in ভিজিট কৰি আপোনালোকে আবেদন কৰিব পাৰিব। যিকোনো প্ৰশ্ন বা অভিযোগ দিবলৈ মুকলি কৰা হৈছে ফোন নম্বৰ। ফোন নম্বৰটো হৈছে 1800-345-3574। এই নম্বৰত ফোন কৰি আপোনালোকে অভিযোগ দিব পাৰিব বা সবিশেষ তথ্য জানিব পাৰিব। পৰৱৰ্তী খবৰ, মোগলে দয়া নকৰিলে এজনো হিন্দু নাথাকিলেহেঁতেন। হিন্দুসকলক লৈ পুনৰ এই বিতৰ্কিত মন্তব্য এইগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ। কৰ্ণাটকৰ এজন প্ৰাক্তন ন্যায়াধীশে হিন্দুসকলৰ ওপৰত এক আপত্তিজনক মন্তব্য কৰি এটা নতুন বিতৰ্কৰ সৃষ্টি কৰিছে। তেওঁ কৈছে যে যদি মুছলমানসকলে ইমানেই বিৰোধিতা কৰিলেহেঁতেন তেন্তে মোগল যুগত এজনো হিন্দু জীয়াই নাথাকিলেহেঁতেন। অৱসৰপ্ৰাপ্ত জিলা ন্যায়াধীশ বসন্ত মুলাচাৱালাকাই কৈছে যে ভাৰতত হিন্দুসকল কেৱল মোগলসকলে এৰি দিয়াৰ বাবেহে জীয়াই আছিল। যদি মুছলমানসকলে মোগলৰ শাসনকালত হিন্দুসকলৰ বিৰোধিতা কৰিলেহেঁতেন তেন্তে ভাৰতত এজনো হিন্দু জীয়াই নাথাকিলেহেঁতেন। তেওঁলোকে সকলো হিন্দুক হত্যা কৰিলে হয়। মোগলসকলে শ শ বছৰ শাসন কৰিছিল, তথাপি মুছলমানসকল কিয় সংখ্যালঘু? এইদৰে মন্তব্য কৰে মুলাচাৱালাই। অৱসৰপ্ৰাপ্ত ন্যায়াধীশে বিজয়পথ চহৰত সংবিধানৰ উদ্দেশ্য পূৰণ হ'লনে
শীর্ষক এখন আলোচনাচক্রত এই বিতর্কিত মন্তব্য দিছিল। তেওঁৰ বক্তব্য সামাজিক মাধ্যমত যথেষ্ট ভাইরাল হৈ পৰিছে। অবসরপ্রাপ্ত ন্যায়াধীশ বসন্ত ইয়াতে ক্ষান্ত নাথাকি হিন্দু দেব দেবীর অস্তিত্বৰ ওপৰতো প্রশ্ন উত্থাপন কৰিছিল। তেওঁ কৈছিল যে হিন্দু দেব দেবী ভগবান রাম ভগবান কৃষ্ণ উপন্যাসখনৰ কেৱল চৰিত্ৰ, এবৰ ঐতিহাসিক ব্যক্তি নহয়। অবসরপ্রাপ্ত ন্যায়াধীশগৰাকীৰ এই আপত্তিজনক মন্তব্যৰ পাছতেই সমাজত কি প্ৰতিক্ৰিয়া হয় সেয়া এতিয়া লক্ষণীয় হ'ব। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ ঘোষণা। এতিয়াৰ পৰা জন্মৰ প্ৰমাণ পত্ৰ নাথাকিলে নাপাব চৰকাৰী চাকৰি, লাভ নকৰিব ভোটাধিকাৰ, লগতে চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত হ'ব। জন্মৰ প্ৰমাণ পত্ৰ নাথাকিলে নাপাব চৰকাৰী চাকৰি, ভোটাধিকাৰ। ড্ৰাইভিং লাইচেঞ্চ পাছপৰ্টৰ বাবেও বাধ্যতামূলক হ'ব জন্মৰ প্ৰমাণ পত্ৰ। জন্মৰ প্ৰমাণ পত্ৰক লৈ অধিক কঠোৰ হোৱাৰ পথত কেন্দ্ৰীয় চৰকাৰ। চাকৰিৰ পৰা নামভৰ্তিলৈকে প্ৰতিটো মুহূৰ্তত বাধ্যতামূলক কৰা হ'ব জন্মৰ প্ৰমাণ পত্ৰ। 1969 চনৰ জন্ম পঞ্জীয়ন আইনত সংশোধনী অনাৰ পৰিকল্পনা কেন্দ্ৰীয় চৰকাৰৰ। প্ৰস্তাৱিত সংশোধনী অনুসৰি সকলো ক্ষেত্ৰতে বাধ্যতামূলক হ'ব জন্মৰ প্ৰমাণ পত্ৰ। চাকৰিৰ পৰা চৰকাৰী সেৱালৈকে জন্মৰ প্ৰমাণ পত্ৰ নাথাকিলে নাপাব একো সুবিধা। শিক্ষানুষ্ঠানত নামভৰ্তি, ভোটাৰ তালিকাত নামভৰ্তিৰ বাবে জন্মৰ প্ৰমাণ পত্ৰ বাধ্যতামূলক কৰাৰ সম্ভাৱনা আছে। ড্ৰাইভিং লাইচেঞ্চ কেন্দ্ৰীয় ৰাজ্য চৰকাৰৰ চাকৰি পাছপৰ্টৰ বাবেও প্ৰয়োজনীয় হ'ব জন্মৰ প্ৰমাণ পত্ৰ। কেৱল জন্মৰ প্ৰমাণ পত্ৰই নহয়, মৃত্যুৰ প্ৰমাণ পত্ৰৰ ক্ষেত্ৰতো কঠোৰ হ'ব কেন্দ্ৰীয় চৰকাৰ। চিকিৎসালয়সমূহে মৃতকৰ আত্মীয়ক আগৰ দৰেই মৃত্যুৰ প্ৰমাণ পত্ৰ দিব। ইয়াৰ লগতে মৃত্যুৰ কাৰণৰ সৈতে স্থানীয় প্ৰশাসনৰ ওচৰত দাখিল কৰিব লাগিব মৃত্যুৰ প্ৰমাণ পত্ৰ। পৰৱৰ্তী খবৰ, শেহতীয়া এক প্ৰতিবেদনত প্ৰকাশ পাইছে এক চাঞ্চল্যকৰ তথ্য। বৰ্তমান যুগত ইণ্টাৰনেটৰ গ্ৰাসত পৰিছে 9-17 বছৰ বয়সৰ শিশু। ছ'চিয়েল মিডিয়া, অনলাইন গেমিঙৰ নিচা এই শিশুসকলৰ, আৰু এই সন্দৰ্ভত 40% অভিভাৱক চিন্তিত হৈ পৰিছে। শিশুৰ মাজত ইণ্টাৰনেট ব্যৱহাৰ দিনক দিনে বৃদ্ধি পাইছে। শেহতীয়াকৈ এক সমীক্ষাত পোৱা গৈছে যে দেশৰ প্ৰায় 40%তকৈ অধিক অভিভাৱকে তেওঁলোকৰ সন্তান ছ'চিয়েল মিডিয়া ভিডিঅ' চোৱা আৰু অনলাইন গেম খেলাৰ প্ৰতি আসক্তিৰ অভিযোগ কৰে। এই শিশুসকলৰ বয়স প্ৰায় 9-17 বছৰ বয়সৰ ভিতৰত। এই সমীক্ষাটো কমিউনিটি ছ'চিয়েল মিডিয়া প্লেটফৰ্ম লোকেল চাৰ্কুলছে কৰিছে। এই সমীক্ষাত তেওঁলোকে কি পাইছে বা তেওঁলোকে কি কৈছে চাওঁ আহক। শিশুৱে দৈনিক 3 ঘণ্টা ইণ্টাৰনেটত কটায়। সমীক্ষাত অংশগ্ৰহণ কৰা 49% অভিভাৱকে কয় যে তেওঁলোকৰ 9-13 বছৰীয়া সন্তানে দিনটোত 3 ঘণ্টাৰো অধিক সময় ইণ্টাৰনেটত কটায়। একে সময়তে 47% অভিভাৱকে কৈছে যে তেওঁলোকৰ সন্তান ছ'চিয়েল মিডিয়া ভিডিঅ' আৰু অনলাইন গেমিঙৰ প্ৰতি বেয়াকৈ আসক্ত। আনহাতে 62% অভিভাৱকে অভিযোগ কৰে যে 13-17 বছৰ বয়সৰ শিশুৱে প্ৰতিদিনে 3 ঘণ্টাতকৈও অধিক সময় স্মাৰ্টফোন ব্যৱহাৰ কৰে। ইয়াৰ বিপৰীতে 44% অভিভাৱকে কয় যে তেওঁলোকৰ সন্তান ইণ্টাৰনেটৰ মনোৰঞ্জনৰ প্ৰতি আসক্ত। 2 নম্বৰত কোৱা হৈছে অনলাইন ক্লাছৰ দ্বাৰা বৃদ্ধি পালে নিচা। সমীক্ষাত অংশগ্ৰহণ কৰা প্ৰায় 55% অভিভাৱকে জনাইছে যে তেওঁলোকৰ 9-13 বছৰীয়া সন্তানে গোটেই দিনটো স্মাৰ্টফোন ব্যৱহাৰ কৰে। একে সময়তে 71% লোকে কয় যে তেওঁলোকৰ 13-17 বছৰীয়া সন্তানে গোটেই দিনটো ফোন ব্যৱহাৰ কৰি থাকে। কৰোণাৰ সময়ত অনলাইন ক্লাছৰ দ্বাৰা শিশুৰ মাজত স্মাৰ্টফোন গেজেটৰ আসক্তি বৃদ্ধি পোৱাত সকলো অভিভাৱকে একমত প্ৰকাশ কৰে। 3 নম্বৰত কোৱা হৈছে ফোন ব্যৱহাৰ কৰি মানসিক চাপ আৰু হতাশা বৃদ্ধি পায়। আজিকালি ছ'চিয়েল মিডিয়াৰ অত্যাধিক ব্যৱহাৰৰ বাবে শিশুসকল মানসিক স্বাস্থ্যজনিত বিকাৰৰ বলি হৈছে। তেওঁলোকৰ মাজত মানসিক চাপ, উদ্বেগ আৰু হতাশা বাঢ়িছে, লগতে আত্মবিশ্বাস, মনোযোগ আৰু ভাল টোপনিৰ অভাৱ হৈছে। কিশোৰ কিশোৰীৰ আচৰণতো দ্ৰুত পৰিৱৰ্তন ঘটিছে।
তেওঁলোক স্বভাৱগতভাৱে অধিক খিংখিঙীয়া হৈ পৰিছে। আমেরিকান একাডেমি অফ পেডিয়াট্রিক্সৰ তথ্য অনুসৰি ভাল টোপনিৰ বাবে ইলেকট্রনিক যন্ত্ৰৰ ব্যৱহাৰ দৈনিক 2 ঘণ্টাতকৈ কম হ'ব লাগে। 4 নম্বৰত কোৱা হৈছে ছ'চিয়েল মিডিয়া চলোৱাৰ যুগত পৰিৱৰ্তন। সমীক্ষাত 68% অভিভাৱকে কয় যে ছ'চিয়েল মিডিয়া একাউণ্ট তৈয়াৰ কৰাৰ বাবে নিম্নতম বয়স 13 বছৰৰ পৰা 15 বছৰলৈ বৃদ্ধি কৰিব লাগে। ইয়াৰ সমান্তৰালকৈ চৰকাৰে নিশ্চিত কৰিব লাগে যে ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ নিৰ্দেশনাসমূহ যাতে কঠোৰভাৱে পালন কৰা হয়। 15 বছৰৰ তলৰ শিশুৱে নিজাকৈ একাউণ্ট তৈয়াৰ কৰিব নোৱাৰে। এই সমীক্ষা ভাৰতৰ 267খন জিলাৰ 65,000 অভিভাৱকৰ ওপৰত কৰা হৈছিল। ইয়াৰে 68% পুৰুষ আৰু 33% মহিলা। 51% লোক মেট্ৰ' চহৰ বা টায়াৰ 1 চহৰৰ আছিল। আনহাতে 37% টায়াৰ 2 আৰু 12% টায়াৰ 3 আৰু টায়াৰ 4 জিলাৰ। এই অধ্যয়নত 9-13 বছৰ আৰু 13-17 বছৰীয়া শিশুক ভাগ কৰা হৈছিল।